নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল আশা কৰোঁ তোমালোক সকলো ভালে আছা ময়ো ভালে আছোঁ আজি আমি আলোচনা কৰিম পঞ্চম শ্ৰেণীৰ অংকুৰণৰ পাৰ নম্বৰ পাঠ আগতে নিজে নিকাশ এই পাতিৰ প্ৰশ্নৰ উত্তৰকেইটা তো তোমালোকে ভিডিঅ'টো একেবাৰে শেষলৈকে চাই থাকিবা আৰু প্ৰশ্ন উত্তৰকেইটা লিখি ল'বা তোমালোকৰ কাৰণে প্ৰশ্ন উত্তৰকেইটা মই একেবাৰে চমু চমুকৈ লিখি আনিছোঁ ইয়াৰ পৰা আৰম্ভ হৈছে ক্ৰিয়াকলাপ ঠিক আছে প্ৰথমে আছে পাঠবৃত্তিক ক্ৰীড়া প্ৰথমে তোমালোকক দিছে পদ্যতি শুদ্ধ উচ্চাৰণেৰে পঢ়া এই যিটো পদ্য আছে আগতে নিজে নিকাশ এই পদ্যটি তোমালোকক শুদ্ধ উচ্চাৰণেৰে পঢ়িবলৈ দিছে তো বলা আগতে আমি পদ্যতি শুদ্ধ উচ্চাৰণেৰে এবাৰ পঢ়ি লওঁ আনক দোৱাৰ আগতে বাই নিজে নিকাশ নিজৰ সেয়া মনৰ মুলি দুই পখালি ল আনক কোৱাৰ আগখিনিতে নিজে সঁচা ক নিজ সত্যত নিজৰ ৰূপত দৃঢ়তাৰে ৰ তেহে হ'ব হোৱা লোৱা কোৱা ৰোৱা ঠিক জীৱন ভৰাই জমা হ'ব ধন সোণ আত্মিক কবি হৈছে অম্বিকাগিৰি ৰায়চৌধুৰী ঠিক আছে তোমালোকে কবিজনৰ নাম মনত ৰখাই থৈ দিবা তোমালোকক পৰীক্ষাত সুধিব পাৰে যে আগতে নিজে নিকা হওক কবিতাটি কোনে ৰচনা কৰিছিল বা কবিতাটোৰ কবিজনৰ নাম কি তো তেতিয়া তোমালোকে উত্তৰত লিখিবা অম্বিকাগিৰি ৰায়চৌধুৰী ঠিক আছে ছাত্ৰ ছাত্ৰীসকল তাৰপিছত তোমালোকক দিছেই যে পদ্ধতি আবৃত্তি কৰা তো এই পদ্ধতি বা এই কবিতা দি তোমালোকক আবৃত্তি কৰিবলৈ দিছে তো তোমালোকে নিজে নিজে আবৃত্তি কৰিবা ঠিক আছে আৰু তোমালোকে দুই তিনিবাৰ কবিতাটো পঢ়িবা তেনেহ'লে তোমালোকৰ কবিতাটো মুখস্থ হৈ যাব আৰু পৰীক্ষা যদি লিখিবলৈ দিয়ে মুখস্থ কবিতা তোমালোকক পৰীক্ষাত এইদৰে লিখিব দিব পাৰে যে আগতে নিজে নিকা হওক কবিতাটো মুখস্থ লিখা তেতিয়া তোমালোকে ধুনীয়াকৈ মুখস্থ লিখিব পাৰিবা কবিতাটো ঠিক আছে তাৰপিছত তোমালোকক দিছে উত্তৰ দিয়া এইবিলাক মেইন প্ৰশ্ন হয় এইবিলাকৰ পৰা পৰীক্ষাত প্ৰশ্ন আহিব ঠিক আছে চোৱা প্ৰথম প্ৰশ্নটোৱে হৈছে যে পদ্ধতিৰ ৰচক কোণ তোমালোকক প্ৰশ্ন কৰিছে যে পদ্ধতিৰ ৰচক কোণ তো তোমালোকে উত্তৰত কি লিখিব লাগিব উত্তৰত লিখিব লাগিব যে অম্বিকাক এৰি ৰায় চৌধুৰী ঠিক আছে তোমালোকক পৰীক্ষাত এইদৰে সুধিব যে আগতে নিজে নিকা হওক পদ্দতিৰ ৰচক কোন বা আগতে নিজে নিকা হওক কবিতাটিৰ ৰচক কোন তেতিয়া তোমালোকে উত্তৰত লিখি দিবা যে অম্বিকাগিৰি ৰায়চৌধুৰী তোমালা ছাত্ৰ ছাত্ৰীসকল ইয়াৰ পৰা আমি গোটেইকেইটা কুৱেশ্যন আনচাৰ আলোচনা কৰোঁ তো তোমালোকক দিছে উত্তৰ লিখা এইবিলাক বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন হয় ইয়াৰ পৰা পৰীক্ষাত প্ৰশ্ন আহিব ঠিক আছে চ' তোমালোকে এইবিলাক ধুনীয়াকৈ লিখি ল'বা লিখি একেবাৰে মুখস্থ কৰি পেলাবা চোৱা ক'ত তোমালোকক দিছে পদ্ধতিৰ ৰচকখন ইয়াত কোনটো পদ্ধতিৰ কথা কোৱা হৈছে ইয়াত আগতে নিজে নিকা স নামৰ পদ্ধতিৰ কথা কোৱা হৈছে চ' তোমালোকে উত্তৰত লিখিবা আগতে নিজে নিকা স পদ্ধতিৰ ৰচক হ'ল অম্বিকাগিৰি ৰাই চৌধুৰী তো অম্বিকাগিৰি ইয়াত তোমালোকে আকাৰ এটা লগাই দিবা ঠিক আছে ইয়াত মানে বানানটো অলপ বুল হৈছে অম্বিকাগিৰি হ'ব ইয়াত আকাৰ এটা বহিব আগতে নিজে নিকা হ পদ্ধতিৰ ৰচক হ'ল অম্বিকাগিৰি ৰাইচৌধুৰী কিতাপতো দিয়া আছেই তাৰ পৰাও লিখিব পাৰিবা বা এটা আকাৰ এটা লগাই তুলিব নেক্সট আছে খত দিছে কবিয়ে আনক ধোৱাৰ আগতে নিজকে কি হ'বলৈ কৈছে কবিয়ে আনক ধোৱাৰ আগতে নিজকে নিকা হ'বলৈ কৈছে অৰ্থাৎ পৰিষ্কাৰ হ'বলৈ কৈছে ঠিক আছে ছাত্ৰ ছাত্ৰীসকল কবিয়ে আনক ধোৱাৰ আগতে নিজকে নিকা হ'বলৈ কৈছে ইট মিনছ পৰিষ্কাৰ হ'বলৈ কৈছে ঠিক আছে নেক্সট গ দি দিছি যে কবিৰ মতে নিজক নিকা কৰিবলৈ হ'লে কি কি কৰিব লাগে তো তোমালোকে ইয়াৰ উত্তৰত লিখিবা যে কবিৰ মতে নিজক নিকা কৰিবলৈ হ'লে নিজৰ হিয়াৰ মনৰ মলি দুই পখালিত ল'বলৈ মানে ল'ব লাগে ঠিক আছে তাৰমানে ইউন' নিজক পৰিষ্কাৰ কৰিবৰ কাৰণে নিজৰ যি মনৰ মলি আছে ঠিক আছে অৰ্থাৎ মনৰ ভিতৰত যি বেয়া ভাৱ আছে দুৰ্চিন্তা বেলেগৰ ক্ষতিৰ চিন্তা ঠিক আছে বেলেগক কেনেকৈ ঠগাব ঠগিব পাৰি সেই চিন্তা এইবিলাক হৈছে মনৰ মূলি যেতিয়া আমি এইবিলাক মনৰ পৰা আঁতৰ কৰিব পাৰিম তেতিয়া আমাৰ মনটো নিকা হৈ পৰিব অৰ্থাৎ একেবাৰে পৰিষ্কাৰ হৈ পৰিব অ'কে নেক্সট আছে ঘ তোমালোকক দিছে কবিৰ মতে আনক সঁচা কথা ক'বলৈ উপদেশ দিয়াৰ আগতে নিজে কি কৰিব লাগে কবিৰ মতে আনক সঁচা কথা ক'বলৈ উপদেশ দিয়াৰ আগতে নিজে কি কৰিব লাগে তেনেকুৱা কিছুটো কৰিছে তোমালোকক তো উত্তৰত লিখিবা কবিৰ মতে আনক সঁচা কথা ক'বলৈ উপদেশ দিয়াৰ আগতে নিজে সঁচা কথা ক'ব লাগে ঠিক আছে তুমি নিজে যদি মিছা কোৱা আৰু বেলেগক যদি সঁচা কথা ক'বলৈ কোৱা তেতিয়াহ'লে এইটো বেয়া দেখি হয়নে তো প্ৰথমে নিজে সঁচা কথা ক'ব কথা ক'বলৈ শিকিব লাগিব সজাগতা ক'ব লাগিব তাৰপিছতহে আমি বেলেগক সঁচা কথা কোৱাৰ উপদেশ দিব পাৰিম অ'কে নেক্সট তোমালোকক দিছে যে তলৰ শব্দবোৰৰ অৰ্থ শব্দসম্ভাৰ আৰু অভিধানত চাই শিকোৱা তো ইয়াত তোমালোকক চাই এটা শব্দ দিছে এই শব্দবিলাকৰ অৰ্থ শব্দসম্ভাৰ বা অভিধানৰ পৰা চাই লিখিবলৈ দিছে ঠিক আছে তো এইটো কুৱেশ্যন পেজ এশ ছয়ত আছে তোমালোকে চাই লোৱা পেজ এশ ছয়ৰ ওপৰফালে আছে তো চোৱা আপডেটকেইটা হৈছে নিকা নিশা মানে পৰিষ্কাৰ পখালী দৃঢ়তা আত্মিক তো এইবিলাকৰ অৰ্থ হ'ব নিকা মানে পৰিষ্কাৰ পখালী মানে পানীৰে চফাকৈ দুই দিয়ে নেক্সট আছে দৃঢ়তা দীঘতা মানে কঠিনতা নেক্সট আছে আত্মিক আত্মিক মানে আত্মাৰ লগত জড়িত অ'কে ছাত্ৰ ছাত্ৰীসকল তো এইদৰে তোমালোকে ধুনীয়াকৈ হেৰি কৰি ল'বা লিখি ল'বা নেক্সট আছে কবিৰ মতে জীৱনত কেনেকৈ ধন সোণ জমা কৰিব পাৰি লিখা আমি কবিৰ মতে আমাৰ জীৱনত কেনেকৈ ধন সোণ জমা কৰিব পাৰি ত' তোমালোকে উত্তৰ লিখিবা কবিৰ মতে নিজকে নিকা কৰি নিজৰ হিয়াৰ মনৰ মূলি দুই পখালী আৰু সদায় দৃঢ়তেৰে সত্য কথা কৈ জীৱনত প্ৰকৃত ধন শুন জমা কৰিব পাৰি ঠিক আছে আমি যেতিয়া মিছা কথা কোৱা এৰি দিম যেতিয়া আমি আমাৰ মনটোক পৰিষ্কাৰ কৰি পেলাম অৰ্থাৎ মনৰ ভিতৰৰ যি বেয়া বা বেয়া চিন্তা কুচিন্তা দুঃচিন্তা এইবিলাক যেতিয়া আঁতৰাই পেলাম তেতিয়া আমাৰ মনটো নিকা হৈ পৰিব একেবাৰে পৰিষ্কাৰ হৈ পৰিব তেতিয়া আমি বেলেগৰ সৈতে ভালকৈ ব্যৱহাৰ কৰিব পাৰিম ঠিক আছে বেলেগে আমাক ভাল পাব তাৰমানে যিফালে যাম সিফালে শান্তি আৰু শান্তি ঠিক আছে তো তেনেকুৱা সেইটোৱে মানে প্ৰকৃত দন শুন মানুহ ধন শুন মানে টকা পইচা ইনকাম কৰিলে যে মানুহ এজন জীৱনত সুখী হ'ব তেনেকুৱা নহয় ঠিক আছে মানুহে যেতিয়া মানুহৰ পৰা মৰ ভাল পোৱা পাব তেতিয়াহে মানুহ এজন সুখী হ'ব পাৰিব ঠিক আছে চ' তোমালোকে এইদৰে ধুনীয়াকৈ লিখি ল'বাচোন নেক্সট আছে যে পদ্যকেই ফাঁকি বুজাই লিখা ত' এইবিলাক তোমালোকক বুজাই লিখিবলৈ দিছে চোৱা নিজৰ সেয়া মনৰ মলি দুই পকালি ল ত' উত্তৰত লিখিবা উক্ত পদ্য ফাঁকিৰ জৰিয়তে কবি অম্বিকাগিৰি এটা বহিব অম্বিকাগিৰি সেই অম্বিকাগিৰি ৰাইচৌজুৰিয়ে বা অম্বিকাগিৰিয়ে মানুহক মনৰ বেয়া বা বেয়া চিন্তা আদি দুই পখালি ল'বলৈ কৈছে তেতিয়াহে প্ৰকৃততে এজন ব্যক্তি নিকাহ হ'ব নেক্সট খদ দিছে আনক দুৱাৰ আগখিনিতে নিজে সঁচাকৈ আনক দোৱাৰ আগখিনিতে নিজক সঁচাকৈ দিছে ঠিক আছে অৰ্থাৎ এইদৰে লিখিবা যে উক্ত পদ্যভাষীৰ জৰিয়তে কবি অম্বিকাগিৰিয়ে আনক উপদেশ দিয়াৰ আগতে নিজে সেই কাম কৰিব লাগে বুলি কৈছে আনক সঁচাকৈ ক'বলৈ কোৱাৰ আগতে নিজে প্ৰথমে সঁচা ক'বলৈ কৈছে ঠিক আছে তো কোনো এটা কাম আমি নিজে যদি নকৰোঁ তেনেহ'লে সেই কামটো বেলেগক কেনেকৈ কৰিবলৈ ক'ম ঠিক আছে কোনো এটা উপাধি আমি কেনেকৈ দিম তো প্ৰথমে নিজে সঁচাকত ক'ব লাগিব তেতিয়াহে আমি বেলেগক সঁচাকত কোৱাৰ উপাধি দিব পাৰিম অ'কে নেক্সট পদ্দতি গদ্য ৰূপত কোৱা আৰু লিখা তো পদ্যটো গদ্য ৰূপত ক'বলৈ দিছে আৰু লিখিবলৈ দিছে ঠিক আছে তো তোমালোকে সেইদৰে লিখিবাচোন যে আনক দোৱাৰ আগতে নিজে নিকা হোৱা নিজৰ সিয়া মনৰ মূলি দুই পখালি লোৱা আনক কোৱাৰ আগতে নিজে সঁচা কথা কোৱা আৰু নিজৰ সত্যৰ ৰূপত দৃঢ়তাৰে ৰোৱা তেতিয়াহে শোৱা লোৱা কোৱা ৰোৱা ঠিক হ'ব আৰু জীৱন বৰাই ধন সোণ আত্মাৰ ওচৰ চাপিব ঠিক আছে ছাত্ৰ ছাত্ৰীসকল একেবাৰে চমুকৈ লিখা হৈছে নেক্সট আছে ভাষা উদ্যান ব্যৱহাৰিক ব্যাকৰণ ত' ব্যাকৰণৰ ওপৰত কিছুমান কুৱেশ্যন তোমালোকক দিয়া হৈছে চোৱাচোন আত্মিক শব্দটোত তৈম্যত্ম যুক্তকটো আছে যুক্তকটো ভাঙি চাও আহা তো আত্মিক শব্দটোত এইটো যুক্তাকৰ আছে এই যুক্তকৰটো ভাঙিলে হ'ব ত যোগ ম ঠিক আছে ত আৰু ম লগ লাগি তৈম্যত্ম হৈছে ঠিক আছে তাৰপিছত তোমালোকক দিছে যে এনেধৰণৰ মহ যোগ হোৱা পাঁচটা যুক্তাকৰ লিখি প্ৰত্যেকৰে দুটাকৈ শব্দ লিখা তো ম থকা বা মহ যোগ হোৱা পাঁচটা যুক্তাকৈ লিখি প্ৰতিটোৰে দুটাকৈ শব্দ লিখিবলৈ দিছে অৰ্থাৎ দহটা শব্দ গঠন হ'ব হয়নে নহয় দযুগ্ম দম্যদ্ম পদ্ম সদ্ম ঠিক আছে এইদৰে লিখি লিখিবা তোমালোকে কযুগ্ম কম্যুগ্ম ইয়াত মানে কম্যগ্ম ৰুগ্ম ৰুক্ষ্মিণী নেক্সট আছে লযুগ্ম লয়ম্যন্ম গোল্ম বাল্মীকী নেক্সট আছে দন্ত্য সযুগ্ম সৌম্যস্ম স্মৃতি স্মৰণ নেক্সট আছে নযুগ্ম নম্যন্ম তন্ময় মৃন্ময়কে ছাত্ৰ ছাত্ৰীসকল তই ধুনীয়াকৈ লিখি ল'বা লাগিলে ইয়াতে স্ক্ৰীণশ্বট লৈ লোৱা ঠিক আছে ত' তোমালোকে সেইদৰে ধুনীয়াকৈ লিখি ল'বা এতিয়া ইয়াত চোৱা ইয়াত তোমালোকক দিছে জানো আহা তোমালোকে পদ্যটোত হ ল ক ৰ এইকেইটা ক্ৰিয়াপদ পাইছা আদেশ বা অনুৰোধ বুজাবলৈ ক্ৰীড়াৰ যি ৰূপ ব্যৱহাৰ কৰা হয় তাক অনুজ্ঞা বোলে কি কৈছে আদেশ বা অনুৰোধ বুজাবলৈ ক্ৰীড়াৰ যি ৰূপ ব্যৱহাৰ কৰা হয় তাক কি বুলি কোৱা হয় অনুজ্ঞা বুলি কোৱা হয় তো এইবিলাক হৈছে অনুজ্ঞা হ ল ক ৰ ঠিক আছে অনুজ্ঞাৰ দুই পুৰুষ দ্বিতীয় পুৰুষ আৰু তৃতীয় পুৰুষ অনুজ্ঞাৰ প্ৰথম পুৰুষ নাথাকে ঠিক আছে তাৰ কাল দুটা অনুজ্ঞাৰ কালো দুটা হয় নিত্যবৰ্তমান কাল আৰু ভৱিষ্যত কাল ঠিক আছে ত' অনুজ্ঞা মানে কি আদেশ বা অনুৰোধ বুজাবৰ কাৰণে ক্ৰীড়াৰ যি ৰূপ ব্যৱহাৰ কৰা হয় তাক অনুগ্ৰ বুলি কোৱা হয় অনুজ্ঞাৰ দুই পুৰুষ দ্বিতীয় পুৰুষ আৰু তৃতীয় পুৰুষ আৰু দুই কাল নিত্য বৰ্তমান কাল আৰু ভৱিষ্যত কাল ইয়াত কৈছে কাল আৰু পুৰুষ অনুসাৰে ওপৰৰ ক্ৰীড়াপদকেইটাত কেনেদৰে বিভক্তি যুগ হৈছে সিপিটিত চোৱা ত' ইয়াত চোৱাচোন এতিয়া অনুজ্ঞাৰ বিভক্তি দ্বিতীয় পুৰুষ তৃতীয় পুৰুষ কাল তোৱা তুষাৰ্থত বা অনাদৰ অৰ্থত তই তহত তাৰমানে তই তহঁত এনেকুৱা অৰ্থত আদৰ অৰ্থত তুমি বা তোমালোক এনেকুৱা অৰ্থত ইয়াত আছে তৃতীয় পুৰুষ সি আপুনি তেখেত ত' চোৱা নৃত্য বৰ্তমান কাল আৰু ভৱিষ্যত কাল নৃত্য বৰ্তমান কালত অ হয় ঠিক আছে আৰু মানে আদৰ অৰ্থত তুমি বা তোমালোক যেতিয়া হয় তেতিয়া আ হয় যেনে হ ল ক ৰ অ অৰ্থত ঠিক আছে আৰু যেতিয়া আ হয় অৰ্থাৎ আদৰ অৰ্থত হয় তেতিয়া আহা বা লোৱা কৰা ঠিক আছে নেক্সট আছে অক কৰক লক ঠিক আছে তেনেকুৱা মানে ভৱিষ্যত কালত ই বি ই বা ই ব'কে নেক্সট আছে ইয়াত দ্বিতীয় পুৰুষ তৃতীয় পুৰুষ তৃষ্াৰ্থত বা অনাদৰ অৰ্থত আদৰ অৰ্থত নিত্য বৰ্তমান কাল নিত্য বৰ্তমান কাল ইয়াত দিছে তো ইয়াত দুচাৰ্থত বন আদৰ অৰ্থত এনেকুৱা হ'ব ল ৰ ক আৰু আদৰ অৰ্থত হ'ব লোৱা ৰ কোৱা শুৱা ঠিক আছে আদৰ অৰ্থত আৰু যেতিয়া তৃতীয় পুৰুষ হয় মানে সন্মান দি যেতিয়া কোৱা হয় তেতিয়া হ'ব ল ঠিক আছে নেক্সট ভৱিষ্যত কালত হ'ব যে লবি ৰবি কবি হবি আৰু আদৰ অৰ্থত হ'ব ল বা ৰবা ক বা সবা আৰু সন্মানৰ অৰ্থত হ'ব ল'ব ৰ'ব ক'ব হ'ব তেনেকুৱা মানে ঠিক আছে তো তোমালোকে ধুনীয়াকৈ হেৰি কৰিবা পঢ়িবা এইবিলাক পঢ়ি বুজিবলৈ চেষ্টা কৰিবা আৰু এইবিলাকতো সহজেই হয় আমি জনা কথা হয় নেক্সট আছে গা আৰু খা ক্ৰিয়াপদকেইটা অনুজ্ঞাত বিভক্তি যোগ কৰি নিত্য বৰ্তমান আৰু ভৱিষ্যত কালৰ ৰূপত লিখা ঠিক আছে গা খা গা এইটো মানে তৃষ্্য অৰ্থত হ'ব আৰু আদৰ অৰ্থত হ'ব গোৱা আৰু সন্মানৰ অৰ্থত হ'ব গাওক খা খোৱা খাওক তেনেকুৱা মানে অ'কে ষ্টুডেণ্টচ তই এইদৰে তোমালোকে ধুনীয়াকৈ এইকেইটা পঢ়িবা এতিয়া ইয়াত চোৱাচোন ইয়াত তোমালোকক দিছে তলৰ শব্দকেইটাৰে বাক্য ৰচনা কৰা ইয়াত তোমালোকক কেইটামান শব্দ দিছে ইয়াত তোমালোকক বেচিকেলি চাৰিটা শব্দ দিছে আৰু এই শব্দকেইটাৰে বাক্য ৰচনা কৰিবলৈ দিছে সিয়া মন দুই পখালি দৃঢ়তা নিকা এই গোটেইকেইটা শব্দ পাৰ্টটোত ব্যৱহাৰ হৈছে চ' শব্দবিলাক আমাৰ কাৰণে পৰিচিত শব্দ হয় একেবাৰে সহজ হ'ব বাক্যবিলাক ৰচনা কৰা সিয়া মন নিজৰ হিয়া মনৰ মলি সদায় আঁতৰাই ৰাখিব লাগে ঠিক আছে অৰ্থাৎ নিজৰ মনৰ মলি সদায় আঁতৰাই ৰাখিব লাগে ঠিক আছে মনৰ পৰা যিবিলাক কুচিন্তা আছে বেয়া ভাৱ আছে বেলেগক ঠকোৱাৰ যি ভাৱ এইবিলাক আঁতৰাই ৰাখিব লাগে সদায় ঠিক আছে সদায় নিজৰ লগতে বেলেগৰ চিন্তা কৰিব লাগে ঠিক আছে নেক্সট দুই পখালি নিজৰ মনৰ মলি দুই পখালি লৈ আনক উপদেশ দিব লাগে অৰ্থাৎ প্ৰথমে নিজে ভাল হৈ পিছতহে বেলেগক ভাল হোৱাৰ উপদেশ দিব পাৰিম ঠিক আছে নেক্সট আছে দৃঢ়তা সত্যবাদী হ'বৰ বাবে মনৰ দৃঢ়তাৰ প্ৰয়োজন ঠিক আছে নেক্সট নিকা আনক কোৱাৰ আগতে নিজে নিকা হ'ব লাগে ঠিক আছে আনক নিকা নিকা হোৱা হ'ব লৈ কোৱাৰ আগতে আমি প্ৰথমে নিজে নিকা হ'ব লাগে ঠিক আছে নেক্সট আছে তলৰ শব্দবোৰৰ বিপৰীত অৰ্থ বুজোৱা শব্দ লিখা তো তোমালোকক কেইটামান শব্দ দিছে পাঁচটা শব্দ দিছে আৰু এই শব্দবিলাকৰ বিপৰীত অৰ্থ বুজোৱা শব্দ লিখিবলৈ দিছে উল্টা অৰ্থ বুজোৱা ঠিক আছে সত্য হ'লে হ'ব কি সত্য হ'লে হ'ব অসত্য হয়নে নিজৰ হ'লে হ'ব পৰৰ বা বেলেগৰ নেক্সট আছে জমা জমা হ'লে কি হ'ব জমা হ'লে খৰচ হ'ব আত্মীয় হ'লে কি হ'ব আত্মীয় হ'লে অনাত্মীয় হ'ব নিকা হ'লে হ'ব লেতেৰা ঠিক আছে ষ্টুডেণ্টছ ত' চোৱা সত্য অসত্য নিজৰ আনৰ খৰচ জমা খৰচ আত্মীয় অনাত্মীয় নিকা মলিন বা তোমালোকে লেতেৰা বুলিও লিখিব পাৰা একে অৰ্থ হ'ব ছাত্ৰ ছাত্ৰীসকল এতিয়া ইয়াত চোৱা ইয়াত তোমালোকক দিছে তোমাৰ মনটো ভালে ৰাখিবলৈ কি কি কাম কৰিবা দলত আলোচনা কৰি লিখা প্ৰাৰ্থনা জ্ঞান আদিৰ দৰে কাম তো তোমালোকে তোমালোকৰ নিজৰ মনটো ভালে ৰাখিবলৈ কি কি কাম কৰিবা দলত আলোচনা কৰি তোমালোকক লিখিবলৈ দিছে তো তোমালোকেতো দলত আলোচনা কৰি লিখিবা এইটো পৰীক্ষাত নাহে পৰীক্ষাৰ কাৰণে ইম্পৰ্টেণ্ট নহয় ঠিক আছে ইয়াত চোৱা ইয়াত তোমালোকক দিছেই যে অসম কেশৰী অম্বিকাগিৰি ৰাইচৌধুৰীৰ কবিতাটো আবৃত্তি কৰিবলৈ শিকা তই ইয়াত অম্বিকাগিৰি ৰায়চৌধুৰীৰ এটা কবিতা দিছে ধুনীয়া কবিতা তবলৈ আমি কবিতাটো পঢ়োঁ ভাঙিব লাগিব শিল তই ভাঙিব লাগিব শিল নোৱাৰো বুলিলে নহ'ব যে ভাই দিলতে পৰিব দিল ক্ষত ব্যক্ষত অংগ আৱৰি মুখেদি ৰক্ত পৰিব ভাগৰি কলি জাকনিও পৰিব ভাগৰি তেহে খুলি যাব শিল পৰি মৰি উঠি কোবাব লাগিব তেহে পাখানৰ বক্ষবেদিব তেহে সুৰধুনী মাতৃ জাগিব লৈ খৰ শতধাৰ শত জনমৰ কলংক কালিমা পুঁজি সাঁচি লোৱা গোলামী গৰিমা উঠুৱাই নিব পাৰিব মহিমা তেহে কলা বগা হ'ব মিল কবি হৈছে অম্বিকাগিৰি ৰায়চৌধুৰী ঠিক আছে ষ্টুডেণ্টছ তোমালোকে এইদৰে ধুনীয়াকৈ কবিতাটো পঢ়িবা অ'কে এতিয়া ইয়াত চোৱাচোন ইয়াত তোমালোকক দিছে যে কেতিয়াবা তুমি এবাৰ নোৱাৰা পৰিস্থিতিত চৰি এৰাব নোৱাৰা পৰিস্থিতিত বাধ্য হৈ মিছা কথা ক'বলগীয়া হ'ব পাৰে তেনে পৰিস্থিতিৰ বিষয়ে কোৱা আৰু লিখা ত' কেতিয়াবা এনেকুৱা পৰিস্থিতিৰ সন্মুখীন হৈ যাওঁ আমি য'ত মানে আমি মিছা নকৈ থাকিব নোৱাৰোঁ মিছা বাধ্য হৈ ক'ব লাগে ঠিক আছে তো তেনেকুৱা পৰিস্থিতিৰ বিষয়ে তোমালোকক ক'বলৈ দিছে ত' তোমালোকে এইটোৱে লিখিব পাৰা যে এবাৰ এখন কিতাপ কিনাৰ বাবে দেউতাৰ পৰা এশ টকা নিছিলোঁ স্কুলত বেগৰ পৰা পইচাটো ক'ত পৰি হেৰাল দৌৰিব নোৱাৰিলোঁ দেউতাক কি উত্তৰ দিম বাবি গুণী স্কুল ছুটী হোৱাত গঢ় পালোঁ দেউতাই গধূলি কিতাপ কিনাৰ কথা সোধাত উপায় নাপায় দেউতাক ফাঁকি দি কৈছিলোঁ যে সেই পইচাৰে কিতাপ কিনিব নোৱাৰিলোঁ কাৰণ মোৰ সৰস্বতী পূজাৰ চাদা দিব লগা আছিল আৰু সেই পইচাৰে চাদা আদায় দিছিলোঁ কিতাপ কিনাৰ বাবে দেউতাই মোক পুনৰ পইচা দিছিল অ'কে ত' তেনেকুৱা ছিচুৱেশ্যনত আমি মিছা কথা ক'বলগীয়া হয় ত' তোমালোকে এইদৰে লিখি ল'বা আৰু তোমালোকে যে এইদৰে লিখিবা তেনেকুৱা নহয় তোমালোকে এনেকুৱা পৰিস্থিতিৰ সন্মুখীন যদি হৈছিলা মানে য'ত মিছা কথা ক'বলগীয়া হৈছিল তো তেনেকুৱা পৰিস্থিতিৰ বিষয়ে তোমালোকে ক'বা আৰু ঠিক আছে এইদৰে লিখিব লাগিব যে তেনেকুৱা কথা নহয় এইটোৱে লিখিব লাগিব যে তেনেকুৱা কথা নহয় নেক্সট আছে কবিয়ে কৈছে নিজৰ সেয়া মনৰ মুলি দুই পখালি লা মনৰ মুলি কেনেকৈ আঁতৰাব পাৰি সেই বিষয়ে দলত আলোচনা কৰি কোৱা আৰু লিখা তো আমি আমাৰ মনৰ মূলি কেনেকৈ ধুব পাৰিম ঠিক আছে এনেতো হেৰি হয় আমাৰ কাপোৰত বা গাত দুলি বালি মলি লাগিলে এইবিলাক আমি চাব নালাগে চাফা কৰিব পাৰি কিন্তু আমাৰ মনৰ ভিতৰত মলি লাগিলে আমি কেনেকৈ চাফা কৰিম তো সেইটোকে দলত আলোচনা কৰি লিখিবলৈ দিছে অত লিখিবা যে আমি আমাৰ সিয়া মন পানীৰে দুই পখালি পৰিষ্কাৰ কৰিব নোৱাৰোঁ হিয়া মন বা অন্তৰ আৰু হিয়া বা অন্তৰ আৰু মন পৰিষ্কাৰ কৰিবৰ বাবে আমি দৃঢ় মনৰ হৈ সত্য কথা ক'ব লাগিব সজ চিন্তা কৰিব লাগিব কাৰো অসীত বা অন্যায় চিন্তা কৰিব নালাগিব আৰু প্ৰয়োজনত আনক নিজৰ সাধ্য অনুসৰি সহায় সাহাৰ্য দিব লাগিব কাৰো প্ৰতি মনত হিংসা বাপ থাকিব নালাগিব এই স স সজ গুণবোৰ আয়ত্ব কৰিব পাৰিলেই সিয়া মনৰ মলি আঁতৰোৱা হ'ব অ'কে ছাত্ৰ ছাত্ৰীসকল তো সদায় ধুনীয়াকৈ তোমালোকে লিখি ল'বাচোন নেক্সট তোমালোকক দিছে যে তোমালোকৰ বিদ্যালয় আৰু ওচৰৰ অঞ্চলত থকা বিভিন্ন ভাষা ভাষী লোকৰ মাজত কেনেকৈ মিলা প্ৰীতি গঢ় লৈ উঠিছে বৰ্ণনা কৰি ঢোকা প্ৰস্তুত কৰা তো তোমালোকে এইদৰে লিখিবা যে আমাৰ বিদ্যালয় আৰু ওচৰৰ অঞ্চলত সৰহ সংখ্যক মানুহ অসমীয়া ভাষী কাম কাজ চাকৰি বাকৰি ব্যৱসায় বাণিজ্য এইটো এনেকুৱা এনেকুৱা বহুত ব্যৱসায় বাণিজ্য আদিৰ বাবে হিন্দী বঙালী নেপালী পাঞ্জাৱী আদি ভাষা ভাষী কিছুসংখ্যক মানুহ বিদ্যালয় আৰু ওচৰৰ বজাৰৰ আশে পাশে গড় দুৱাৰ সাজি আছে কিন্তু এই সকলো ভাষা ভাষী মানুহেই ৰাজহুৱা কাম বন উৎসৱ পাৰ্বণ আদিত মিলি জুলি কাম কৰে বিনাসী মানুহবিলাকে তেওঁলোকৰ ভাষা কয় যদিও অসমীয়া ভাষা শিকিবলৈ আৰু ক'বলৈ যত্ন কৰে তেওঁলোকৰ ল'ৰা ছোৱালীবোৰে অসমীয়া ভাষাতে শিক্ষা লাভ কৰিছে অসমীয়া মানুহেও তেওঁলোকৰ ভাষা বুজি পোৱা হৈছে ঠিক আছে ইয়াত তোমালোকক দিছেই যে তোমালোকৰ বিদ্যালয় আৰু ওচৰৰ অঞ্চলত বিভিন্ন ভাষা কোৱা লোক আছে সেই ভাষাবোৰৰ এখনি তালিকা প্ৰস্তুত কৰা প্ৰতিটো ভাষাৰে দহটাকৈ শব্দ তলৰ তালিকাত লিখা তো ইয়াত তোমালোকে অঞ্চলৰ নাম লিখিবা ইয়াত ভাষাৰ নাম আৰু ইফালে শব্দৰ নাম তো ইয়াত মই কেৱল বাংলা ভাষাৰ কেইটামান শব্দ লিখিছোঁ তোমালোকে বেলেগ বেলেগ ভাষাৰ শব্দ লিখিবা ঠিক আছে আৰু অঞ্চলৰ নাম লিখিবা ত' চোৱা কেমনত আছো ভাল আছি পৰিৱেশ ভাল প্ৰেম সুন্দৰ শান্তি তুমি ঘৰ বৈ এইগো এইবিলাক হৈছে ভাংলা ভাষাৰ শব্দ ঠিক আছে তো এইবিলাক তোমালোকে ধুনীয়াকৈ হেৰি কৰিবা ইফালে দিছে পাতটোৰ পৰা আহৰণ কৰিবলগীয়া অৰ্হতা এইবিলাক পঢ়িব নালাগে দিয়া ঠিক আছে পৰীক্ষাগ ইম্পৰ্টেণ্ট নহয় এইবিলাক তো তোমালোকে ভিডিঅ'টো চাই কেনে পালা মোক কমেণ্ট কৰি জনাবা নেক্সট ভিডিঅ'টো এই ওজাপালি নামৰ পাত্ৰৰ ওপৰত হ'ব ঠিক আছে ত' তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিয়া যাতে ওজাপালি ভিডিঅ'টো তোমালোকে পাব পাৰা ঠিক আছে ত' হাজিৰ বিৰোধী মানে হাজিৰ বিৰোধী চোৱাৰ বাবে ধন্যবাদ